বিধানসভাতকৈ প্ৰচাৰ গুৰুত্বপূৰ্ণ হিমন্ত বিশ্ব শৰ্মা চৰকাৰৰ এতিয়া মই এটাই কথা কৈছো মই থিয় হোৱাৰ কাৰণটো জানিবলৈ পাই মই এটা শব্দতে মই ক'ব খুজিছো যাতে আপোনালোক থিয় হ'ব নালাগে সদনৰ পৰম্পৰা ভংগ কৰিছে হিমন্ত বিশ্ব শৰ্মা চৰকাৰে সদনক অৱগত কৰাৰ পূৰ্বেই ৰাজহুৱা কৰিলে আইন বাতিলৰ সিদ্ধান্ত ইউডিএফৰ এজনক ক'ব দিয়ে কংগ্ৰেছৰ এজনক ক'ব দিয়ে মোৰ কোনো আপত্তি নাই মই আপত্তি কৰা নাই আপোনালোকক মইতো কৈছো যে কওক স্পীকাৰে ৰিজেক্ট কৰিছে কিন্তু আপোনালোকে যদি এজনে এনেকুৱা ড্ৰেকোনিয়ান এক্ট এখনক যদি সমৰ্থন কৰি আপোনালোকে ক'ব খুজিছে আপোনালোকে কওক সদন ত্যাগ প্ৰতিবাদ বিৰোধীৰ আৰু পইণ্ট ব্লেংক শুনি লওক মুছলমান বাচ্চা ল'ৰা ছোৱালীক লৈ আপোনালোকক বিজনেছ কৰিব দিয়া নহ'ব বিধানসভাৰ অধিৱেশন চলি থকাৰ মাজতেই ৰাজ্য চৰকাৰে লৈছিল মুছলিম বিবাহ আৰু বিচ্ছেদ পঞ্জীয়ন আইন বাতিলৰ কেবিনেট সিদ্ধান্ত সংসদীয় গণতন্ত্ৰৰ পৰম্পৰা অনুসৰি সদন চলি থকা অৱস্থাত এই ধৰণৰ গুৰুত্বপূৰ্ণ সিদ্ধান্ত ল'লে প্ৰথমে অৱগত কৰিব লাগে সদনক কিন্তু ইয়াকে নকৰি কেবিনেটৰ এই সিদ্ধান্ত প্ৰথমতেই সংবাদ মাধ্যমত ৰাজহুৱা কৰিলে চৰকাৰে ইয়াকে লৈ সোমবাৰে বিধানসভাত ক্ষুণ্ণ হৈ পৰে বিৰোধী প্ৰধান বিৰোধী দল কংগ্ৰেছে সভা স্থগিত প্ৰস্তাৱ আনি বিষয়টোৰ আলোচনা বিচাৰিছিল যদিও অধ্যক্ষই নিদিলে অনুমতি কংগ্ৰেছৰ অভিযোগ সদনক আস্থাত লোৱা নাই চৰকাৰে চৰকাৰে ভংগ কৰিছে সংসদীয় গণতন্ত্ৰৰ পৰম্পৰা আমি সদায় কওঁ যে আমি সংবিধান অনুসৰি চলিব লাগে গণতন্ত্ৰ অনুসৰি চলিব লাগে আৰু সংবিধান অনুসৰি সংসদ বা বিধানসভা চলি থাকোঁতে যিকোনো ধৰণৰ ঘোষণা যদি চৰকাৰীভাৱে কৰিব লাগে তেতিয়াহ'লে সংসদসকলক বাবে লোকসভাত আৰু বিধানসভাৰ ক্ষেত্ৰত ৰাজ্যৰ ক্ষেত্ৰত বিধানসভাত এই চৰকাৰী সিদ্ধান্ত কেবিনেট সিদ্ধান্ত প্ৰেছ হ'লে যোৱাৰ আগতে দিব লাগে যোৱা কালি নে পৰহি কেবিনেট ডিচিশ্যন যে আসাম স্পেচিয়েল মেৰিজ এক্ট মুছলিম 1935 এবলিছ কৰা হৈছে বুলি বিধানসভা চলি থকা সময়ত বিধানসভাৰ সদস্যসকলক সন্মান নজনাই বিধানসভাৰ পবিত্ৰতা ৰক্ষা নকৰি কেবিনেটত ঘোষণা কৰা হ'ল আনহাতে মুছলিম বিবাহ আইন বাতিল কৰাৰ প্ৰতিবাদ জনাই বিধানসভা চৌহদতে প্ৰতিবাদ সাব্যস্ত কৰে AIUDFএ বিধানসভা চৌহদত থকা মহাত্মা গান্ধীৰ প্ৰতিমূৰ্তিৰ সন্মুখত AIUDFৰ বিধায়কে সাব্যস্ত কৰে প্ৰতিবাদ ভাৰতবৰ্ষৰ ইতিহাসত প্ৰথম যে কোনোবাই এক এটা আইন এটা যিটো আইন আজি অসমৰ এছেম্বলিত হৈছে কলনিয়েল 1935 স্বাধীনতাৰ আগত সেই আইনটো আজি এটা কেবিনেট সিদ্ধান্তত বাতিল কৰি যদি সেই আইনটো ক'ৰবাত বেয়া আছে হয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছে তাত চাইল্ড মেৰিজৰ কথা আছে ছেকশ্যন 8ত আছে সেই কথাটো যদি তেখেতসকলে আপত্তি কৰিব লগা আছে চাইল্ড মেৰিজৰ কথাটোৰ বিষয়ে কোনো দলৰ কোনো সংগঠনৰ আপত্তি নাই বিৰোধ নাই চাইল্ড মেৰিজৰ ফেভাৰত কোনো সংগঠন নাই কাজি এক্টটো চেণ্ট্ৰেল এক্ট 1880ৰ কাজি এক্টটো চেণ্ট্ৰেল এক্ট অসম গভৰ্ণমেণ্ট এক্ট নহয় সেই কাজি এক্টৰ জৰিয়তে অসম চৰকাৰক নিৰ্দেশ দিয়া হৈছে যে অঞ্চল ভিত্তিক য'ত কাজি কাজি নাইবে কাজি দিব লাগে য'ত কাজি দিব লাগে দিব দিছে সেই কাজি এক্টটো তেখেতসকলে কাজিৰ সকলো কাগজ পত্ৰ ডিচিৰ জৰিয়তে একলগ কৰি ডিচি অফিচৰ অন্তৰ্গত কৰিব দিয়া যিটো নিৰ্দেশ এইটো কাজি এক্টৰ বিৰুদ্ধে গৈছে এই কাজি এক্ট চেণ্ট্ৰেল এক্ট এক্টৰ ভাৰতবৰ্ষৰ পাৰ্লামেণ্টত পাছ হোৱা এক্ট 1880 চনৰ এক্ট এতিয়াও ভাৰতবৰ্ষত চলি আছে সেইটো অসমৰ এটা কেবিনেটে কেনেকৈ নচ্ছাদ কৰিব পাৰে এইটো বেআইনী এইটো স্বৈৰাচাৰী এইটো ডিক্টেটৰশ্বিপ এই বিষয়ৰ বিৰুদ্ধে আমি AIUDF দলে সৰ্বভাৰতীয় সংযুক্ত গণতান্ত্ৰিক মৰ্চাই আজি আমি এইটোক এটা স্থগিত সভা স্থগিত কৰি এই বিষয়ৰ ওপৰত আলোচনা কৰি এমেণ্ডমেণ্ট কৰিব পৰা যায় নে সংশোধন কৰিব পৰা যায় তাৰ কাৰণে আমি এটা আজি মানে সদন মানে আমি স্থগিত প্ৰস্তাৱ ৰাখিছোঁ আনহাতে চৰকাৰৰ যুক্তি বাল্য বিবাহ প্ৰতিৰোধ কৰাৰ উদ্দেশ্যে বাতিল কৰা হৈছে এইখন আইন মুখ্যমন্ত্ৰীৰ উদ্যত্ত ভাষণ মই জীয়াই থকালৈকে হবলৈ নিদো বাল্য বিবাহ কি আসাম মে মে বাল বিবাহ হনে নেহি দুঙ্গা বাল্য বিবাহ হম লোক চাহতা হ্যায় অর ইয়ে হম লোক চাহতা হ্যায় জব তক হিমন্ত বিশ্ব শর্মা জিন্দা হ্যায় তব তক ইয়ে আসাম মে নেহি হোগা ইয়ে আপ সুন পয়েন্ট ব্ল্যাঙ্ক শুনিল মুসলমান মুসলমান সমাজৰ বাচ্চা বাচ্চা ল'ৰা ছোৱালীক লৈ আপোনালোকক বিজনেছ কৰিব দিয়া নহ'ব এইটো আপোনালোকে বুজি লওক আপোনালোকে বুজি লওক
আছে উল্লেখ্য যে বাল্য বিবাহ প্রচলন দল মত নির্বিশেষে কোনেও সমর্থন করা নাই রাজ্য আনকি সংখ্যালঘু সংগঠন সমূহেও বিরোধ করেছে বাল্য বিবাহৰ তেনে পরিপ্রেক্ষিতত আইনখনৰ যদি সংশোধনী প্রয়োজন আছিল তেন্তে সংশোধন নকৰি বাতিল কৰি দিয়াক লৈ সৃষ্টি হৈছে প্ৰশ্নৰ বহুতৰ সন্দেহ লোকসভা নিৰ্বাচনৰ পূৰ্বে ধৰ্মীয় মেৰুকৰণৰ বাবে চৰকাৰে লৈছে এই পদক্ষেপ ব্যুৰো ৰিপৰ্ট দি ক্ৰছ কাৰেণ্ট